মই দিয়া এতিয়াও গোটেই দিনটো আছে। মই কিন্তু তোমাক বজাৰত থৈ ঘূৰি আহিম আকৌ। মই যিঘৰ মানুহত কাম কৰোঁ তালৈ যাব লাগিব নহয়, তাত কাম বন শেষ কৰিহে আকৌ তোমাৰ ওচৰলৈ যাম। ঠিক আছে মা, বজাৰত এইবোৰ মই নিজেই বিক্ৰী কৰিব পাৰিম, তুমি মোক থৈ আহিলেই হয়। আকৌ পিছত যাবা আৰু, তেতিয়া ঘৰলৈ লগতে আহিব পাৰিম। এতিয়া ব'লা সোনকালে যাওঁ। আজি ৰ'দটো বহুত চোকা, এই ৰ'দটোত দিনটো এনেকৈ বহি থাকিবলৈ হ'লে তুমি বৰ কষ্ট পাবা চাগে। একো নহয় মা, কিবা এটা পাবলৈ হ'লেতো কষ্ট কৰিবই লাগিব। হয় দিয়া, তুমি ঠিকেই কৈছা, বিশেষকৈ আমাৰ দৰে দুখীয়া মানুহবোৰে কষ্ট নকৰিলেনো খাবলৈ ক'ৰ পৰা পাবা। ইমান কম বয়সতে যে তুমি এই কথাটো বুজি পাইছা সেইটো ভাবিহে মোৰ ভাল লাগিছে। মা, এনেই তুমি এইবোৰ চিন্তা কৰি নাথাকিবা, তুমি যোৱা এতিয়া, নহ'লে তুমি কাম কৰা মানুহ ঘৰত তোমাক আকৌ খঙেই কৰিব দেৰি হ'লে। অঁ মই যাওঁ, মোৰ পলমেই হৈছে। তুমি এই গছজোপাৰ তলতে বহিলে এইখিনি বিক্ৰী কৰিবা, বেলেগলৈ নাযাবা কিন্তু, ইয়াতে অলপ চাও পৰি আছে, মই এই ঠাইলৈকে তোমাক বিচাৰি আহিম। হ'ব মা, মই ইয়াৰ পৰা ক'তো নাযাওঁ, এইখিনি বিক্ৰী কৰি হ'লেও মই ইয়াতে বহি থাকিম তুমি অহালৈকে, তুমি এতিয়া যোৱা। ঠিক আছে মাজনী, মই গৈ থাকোঁ তেতিয়া। মা, কালিলৈ ছাৰে স্কুললৈ সৰু সৰু ফ্লেগ লৈ যাব কৈছে, ফ্লেগ কিনিম বুলিহে আহিছিলোঁ বজাৰলৈ, তুমি এইফালে কিয় আহিছা? অ মা, মোকো নিবলৈ কৈছে, এইফালে ফ্লেগ নাপায় নহয়, খুব আগত বিক্ৰী কৰি আছে, চোৱাচোন তালৈ যাব না আকৌ। তোমালৈ দুটাৰ পৰা এতিয়া আৰু উপায় নাই দেই, ঘৰৰ বজাৰ কেইটামান কৰিব লগা আছে, সেইকেইটা কৰি লওঁ ল'বা আকৌ, তাৰপিছত সিফাললৈ গৈ তোমালোকক ফ্লেগ কিনি দিম। ঠিক আছে মা, তোমাৰ বজাৰ কেইটা সোনকালেই কৰি লোৱা তেতিয়া, মোক কিন্তু 5খন ফ্লেগ কিনি দিব লাগিব। অঁ মা, মোকো 5খন কিনি দিব লাগিব। হ'ব দিয়া, তোমালোকক যিমান যিমান লাগে সিমানেই কিনি দিম, বজাৰকেইটা কৰি লওঁ, তাৰপিছতে ফ্লেগ কিনি দিম। হ'ব মা, হ'ব আগত বা এজনে বিক্ৰী কৰি আছে, আমি তাৰ পৰাই কিনিম দেই। ঠিক আছে, তাৰ পৰাই কিনি দিম, এতিয়া ব'লা আকৌ ঘৰৰ বজাৰকেইটা কৰি লওঁগৈ। হ'ব মা। ফ্লেগ ল'ব, ফ্লেগ, আহক আহক, মই নিজেই বনাইছোঁ, আহক আহক। এতিয়ালৈকেচোন এখনেই বিক্ৰী কৰিব পৰা নাই, এনেকৈ হ'লে মই কাপোৰযোৰ কেনেকৈ কিনিম? কাপোৰ কিনিব নোৱাৰিলে 15 আগষ্টৰ দিনাখন স্কুললৈ যাব নোৱাৰিম, একো কম্পিটিশ্যনতে জইন কৰিব নোৱাৰিমচোন, কি হ'ব বাৰু? অঁ সৌ আগত কোনোবা আহিছে নেকি, সিহঁতেই কিনিলেই হয় আৰু। আহক আহক, মই ইমানখিনি জাতীয় পতাকা বনাই আনিছোঁ, এতিয়ালৈকে কোনো কিনাই নাই, আপোনালোকে আহকচোন, বেছি দাম নহয়। ব'লা তোমালোক সৌ বাজনীৰ ওচৰলৈকে ব'লা, তাতে লৈ লোৱা গৈ কেইখনকৈ লাগে। মোক 5খন লাগে বা। অঁ বা, মোকো 5খন লাগে। হয় নেকি, তোমালোকে নিজে চাই চাই লোৱাচোন, এইবোৰ মই ঘৰতে বনাইছোঁ দেই। দেখিছা, তোমালোকতকৈনো কিমান ডাঙৰ হ'ব এই বাজনী, নিজে এইবোৰ ঘৰতে বনাই বিক্ৰী কৰিবলৈ আনিছে, তোমালোকে একো কথাই বুজি নোপোৱা। খুৰী, ইহঁত সৰু হৈ আছে সেইকাৰণে বুজি পোৱা নাই, এনেকৈ কথা নক'বচোন, আহক আপোনালোকে লৈ লওক কিমান লাগে। তুমি ইহঁত দুইটাকে 5খন 5খনকৈ দি দিয়া, কিমান হ'ব বাৰু? 1খনত 20 টকাকৈ। খুৰী, মই ঘৰতে বনাইছোঁ যে, আৰু বস্তুবোৰ কিনিব লগা হোৱাৰ বাবে 20 টকাকৈ বিক্ৰী কৰিছোঁ, এতিয়ালৈকে যাত্ৰা হোৱাই নাই, আপুনি না নকৰিব কিন্তু, লৈ যাওক। হ'ব বাৰু, তুমি ইহঁতক 10খন দি দিয়া, মই পইচাটো দি দিছোঁ তোমালোক, ইয়াৰ পৰা লৈ লোৱা তোমালোকে। মা, তুমি পইচাটো দি আহা, এয়া আমি ল'লোঁ নহয়, এতিয়া গৈ থাকোঁ। ভণ্টি, এইটো পইচা লোৱা, মই এতিয়া গৈ থাকোঁ। দিয়ক খুৰী। এনেকৈয়ে তাই 1খন 2খনকৈ জাতীয় পতাকাবোৰ প্ৰায় বিক্ৰী শেষেই কৰিলে। শেষত কেইখনমান থাকোঁতেই তাইৰ স্কুলৰ হেড ছাৰ আহিল। অঁ, এইজনীচোন পিংকী, আজি তাই স্কুললৈ যোৱা নাই, ইয়াত কি কৰি আছে তাই? ছাৰ, ছাৰ আপুনি কোনফালে যায়? অঁ পিংকী, মই অলপ বজাৰৰ ফালে ওলাই আহিছিলোঁ, তই পিছে ইয়াত কি কৰিছ? আজিতো তই স্কুললৈ যোৱা নাই। ঘৰত কালিৰ পৰা জাতীয় পতাকা বনালোঁ সৰু সৰুকৈ, সেইবোৰ বজাৰত বিক্ৰী কৰিবলৈ আহিছোঁ। মেমে কালিলৈ বগা ড্ৰেছ পিন্ধি যাব কৈছে নহয় স্কুললৈ, আমিতো কিমান দুখীয়া মানুহ জানেই, মায়েনো ক'ত পইচা পাব সেইবোৰ কিনি দিবলৈ, সেয়ে ভাবিলোঁ এইকেইখন বিক্ৰী যদি মাক অলপ সকাহ দিব পাৰোঁ কিমান যে ভাল হ'ব। হয় দে পিংকি, ইমান কম বয়সতে যে তই ইমানখিনি কথা চিন্তা কৰিব পাৰিছ, মোৰেই ভাল লাগিছে, মোৰ ছাত্ৰী হৈ ইমানখিনি কথা ভাবিব পাৰিছ। ছাৰ, সৰুৰে পৰা অভাৱৰ মাজতে ডাঙৰ হৈছোঁ, সেইকাৰণে মাৰ দুখবোৰ বুজি পাওঁ আৰু। আৰু তাতে এইকেইদিন মই স্কুললৈ ইউনিফৰ্মো পিন্ধি যাব পৰা নাই, মোৰ ইউনিফৰ্মটো পুৰণা হ'ল, মাজে মাজে ফাটিছেও, কালি মেমে মোক খুব খং কৰিছে, সেয়ে ভাবিলোঁ মাক যদি কেইটকামান পইচা মই সহায় কৰিব পাৰোঁ তেতিয়া হয়তো ইউনিফৰ্ম এযোৰ আৰু বগা ড্ৰেছযোৰ ল'ব পাৰিম।
তই বহুত ভাল কথা ভাবিছ পিংকি, তহঁতবোৰ হৈছে আমাৰ ভৱিষ্যত। এতিয়াই ধৰিব পাৰি আচলতে তহঁতবোৰ ভৱিষ্যতে কি হবি। ভগৱানে তোক সহায় কৰক, তই যাতে এদিন ডাঙৰ মানুহ হ'ব পাৰ, মাৰৰ দুখবোৰ যাতে নোহোৱা কৰিব পাৰ, সেইখিনিয়ে মই আশা কৰিলোঁ আৰু। হ'ব ছাৰ, আপোনালোকৰ মৰম আৰু আশীৰ্বাদ থাকিলে নিশ্চয় এদিন সফল হ'ব পাৰিম। বাৰু পিংকি, এতিয়া তোৰ জাতীয় পতাকা আৰু কেইখন আছে বিক্ৰী কৰিবলৈ? এইকেইখন মোকেই দে, মই লৈ যাওঁ। আৰু শুন, তোক মই এযোৰ ইউনিফৰ্ম আৰু বগা ট্ৰেজাৰযোৰ কিনি দিম। ব'ল এতিয়া কাপোৰৰ দোকান এখনলৈ যাওঁ। ছাৰ, আপোনাৰ পতাকাকেইখন আপুনি লৈ যাওক, মই অলপ পাছতহে যাব পাৰিম। মা আহিব নহয় মোক আকৌ নিবলৈ। মই এই ঠাইৰ পৰা আঁতৰি গ'লে মায়ে মোক বিচাৰি ফুৰিব নহয় ছাৰ। হ'ব দে তেতিয়া, হ'ব আগত যে আছে কাপোৰৰ দোকানখন দেখিছে নহয়, তখন দুইজনী তেতিয়া তালৈকে যাবি। মই এইকেইখন লৈ সেই দোকানখনলৈ যাওঁ তেতিয়া। ঠিক আছে ছাৰ, আপুনি যাওক তেতিয়া, পতাকাকেইখন ময়ে লৈ যাম মাৰ লগত যাওঁতে। হ'ব দে, মই কৈ থাকোঁ তেতিয়া, তই লৈ যাবি, দেৰি নকৰিবি কিন্তু। ঠিক আছে ছাৰ, দেৰি নকৰোঁ, সোনকালেই যাম, মা আহি পাবই অলপ পাছতে। হ'ব বাৰু, মই এতিয়া যাওঁ। পিংকি, দিনটো চাগে আজি বহুত কষ্ট পালাও তুমি। অঁ মা, তুমি আহিলা? নাই নাই, ইমানো কষ্ট নাই পোৱা, মোৰ সকলোবোৰ বিক্ৰী শেষেই হ'ল। চোৱা মা, এইকেইখনে বাকী আছিল, এইকেইখন হেড চাৰি ল'ম বুলি কৈছে। ভালেই হ'ল দিয়া, মই চিন্তাহে কৰি আছিলোঁ ছোৱালীজনীয়ে দিনটো ৰ'দত পৰি পৰি জাতীয় পতাকাকেইখন বিক্ৰী কৰিছে, বিক্ৰী হ'ল নে নাই। যদি বিক্ৰী হোৱা নাই তাই চাগে আকৌ মনটো দুখ কৰি আছে, সেই কথা ভাবি ভাবি মোৰ মনটো বৰ বেয়া লাগি আছিল। নাই মা, তুমি এনেই দুখ কৰি থাকা, এটা ভাল কথা আছে শুনাচোন। হেড চাৰ আহিছিল এতিয়া, মোক ইয়াত এইবোৰ বিক্ৰী কৰি থকা দেখিছিল যে, এইকেইখন চাৰে ল'ম বুলি কৈছে, আৰু তোমাক আৰু মোক সৌ আগত যে আছে কাপোৰৰ দোকানখন তালৈ যাবলৈ কৈছে, মোক ইউনিফৰ্ম এযোৰ আৰু বগা ড্ৰেছ এযোৰ চাৰে কিনি দিব বোলে। হয় নেকি মাজনী, বৰ ভাল কথা। পৃথিৱীত ভগৱান আছে গম পোৱানে? ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা ভগৱানে চাই থাকে, সেইকাৰণে আমাৰ দৰে দুখীয়া মানুহবোৰক কোনোবাই নহয় কোনোবাই সহায় কৰিবলৈ আগবাঢ়ি আহে। ব'লা তেতিয়া আমি সোনকালেই যাওঁ, ছাৰৰ পলম হ'ব নহয়। অঁ মা, ছাৰে সোনকালেই যাবলৈ কৈছে। ব'লা তেতিয়া, এইকেইখন তুমি হাততে লৈ লোৱাচোন, ছাৰে লৈ ল'ব বোলে। হ'ব দিয়া, মই লৈছোঁ তেতিয়া এইকেইখন, এতিয়া ব'লা। ইয়াতে এযোৰ বগা ড্ৰেছ আৰু ইউনিফৰ্ম এযোৰ আছে, কালিলৈ 15 আগষ্ট নহয় বগা ড্ৰেছযোৰ পিন্ধি আহিবি। আৰু স্কুলত বহুত কম্পিটিশ্যন আছে কালিলৈ, সকলোতে কিন্তু জইন কৰিব লাগিব। হ'ব ছাৰ, মই সোনকালেই যাম, আপোনালৈ বহুত বহুত ধন্যবাদ। বৰ চিন্তা হৈ আছিল কালিলৈ মই স্কুললৈ যাবলৈ পাম নে নাপাম জানো, মেমে খঙেই কৰিব নহয় বগা ড্ৰেছ পিন্ধি যাব নোৱাৰিলে, এতিয়া আৰু একেবাৰেই চিন্তা নাই। আৰু স্কুললৈ ইউনিফৰ্ম পিন্ধি পিন্ধি যাবি, মীনাক্ষীয়ে মোক বহুত দিনেই কৈ আছে তই বোলে ইউনিফৰ্ম পিন্ধি নাযাওঁ যে, তাই মানুহগৰাকী ইমান ঠিক নহয়, তাইৰ কথাত বৰ বেয়া নাপাবি। এতিয়া তহঁত যা, ময়ো কৈ থাকোঁ। ঠিক আছে ছাৰ, আপুনি যাওক তেতিয়া, আপোনাক যে কি বুলি ধন্যবাদ দিম, মোৰ ভাষাই নাই। নালাগে নালাগে, মোক একো ধন্যবাদ দিব নালাগে, মোৰ স্কুলৰ ছাত্ৰ ছাত্ৰীকেইটাৰ প্ৰতি এয়া মোৰ দায়িত্ব আৰু কৰ্তব্য, সিহঁতৰ অভাৱ অভিযোগ মই পূৰণ কৰিবই লাগিব। আৰু পিংকি, এতিয়াৰ পৰা কিবা অভাৱ হ'লে মোক কবি, মাৰৰ আগত নকবি, মই যিমান পাৰোঁ সহায় কৰিম। কিন্তু এটা কথা, মই সহায় কৰাৰ বিনিময়ত মোক একো দিব নালাগে, তই কিন্তু পঢ়া শুনা ভালদৰে কৰিব লাগিব। হ'ব ছাৰ, মই যিমান পাৰোঁ ভালদৰে পঢ়া শুনা কৰিম, সদায় আপোনাৰ নাম ৰাখিবলৈ চেষ্টা কৰিম ছাৰ। হ'ব দে, তহঁত যা এতিয়া, ময়ো কৈ থাকোঁ। ঠিক আছে ছাৰ, মই তহঁতৰ গেটৰ ওচৰৰ পৰা ইমানকৈ চিঞৰি আছোঁ, তই ইয়াত এনেকৈ বহি আছ, স্কুল যাবলৈ দেৰিয়ে হৈছে গম পোৱা নাই, কালি মেমে আমাক সোনকালে যাবলৈ কোৱা নাই জানো। হ'ব হ'ব, তই নিজে কিমান যে দেৰি কৰিছ সেইটো কথা ভাবিছনে নাই, মই কেতিয়াবাই যাবলৈ ওলালোঁ, তোলৈহে ৰৈ ৰৈ মোৰ ইমান দেৰি হৈছেগৈ। হ'ব দে, এইবোৰ কৈ থাকিব নালাগে, এতিয়া সোনকালে আহ, আমি সোনকালে গ'লেহে সকলোবোৰ কাম হ'ব, পিংকিটো আজি যাবই নোৱাৰে চাগে, তাইনো কাপোৰ ক'ত পাব পিন্ধি যাবলৈ। বাদ দে সেইজনী কথা, ক'ৰবাত যাবলৈ ওলাই সেইজনী কথানো মনত পেলাই নে, সেই দুখীয়া ভিক্ষাৰীজনীৰ কথা কি দৰকাৰ আছে মনত পেলাবলৈ, তাইনো কাপোৰ কানি ক'ত পাব পিন্ধিবলৈ। আজি আমি দুজনী সকলোবোৰ কৰিব লাগিব, এতিয়া বল সোনকালে যাওঁ। অঁ আহ তেতিয়া। মা, অ' মা, আহাচোন আহা এইফালে আহা, চোৱাহি মোক কেনেকুৱা লাগিছে আজি। পিংকি, তুমি ইমানকৈ চৰি আছিলা নে, মই পাকঘৰত আছোঁ বুলিচোন তুমি জানাই, তুমি স্কুললৈ যাবলৈ ওলাইছা, খৰখেদাকৈ কিবা এটা ৰান্ধি আছিলোঁ আকৌ তুমি খাই যাবলৈ। মা জানি যা আৰু, মোক কেনেকুৱা লাগিছে চাবলৈহে মাতিছোঁ, সেইকাৰণে চিঞৰি আছিলোঁ, আৰু আজি মই একো নাখাওঁ মা, মই সোনকালে স্কুললৈ যাব লাগে। তোমাক আজি বৰ ধুনীয়া লাগিছে অ' মাজানী, এনেকৈ এদিন তুমি ডাঙৰ মানুহ হ'ব পাৰিলেই হ'ল আৰু, ভগৱানৰ ওচৰত সেয়াই প্ৰাৰ্থনা। হ'ব দিয়া মা, এইবোৰ কথা পিছতো ক'বা, মই এতিয়া যাওঁ। ৰ'বা ৰ'বা, একো এটা নোখোৱাকৈ যাবানে, মই ফটকে কিবা এটা উলিয়াই দিওঁ, খাই যোৱা। নাই নালাগে মা, মোৰ দেৰি হ'ব, মই চাওঁ, আজি 15 আগষ্ট নহয়, আজিৰ দিনটোতে আমাৰ দেশখনে স্বাধীনতা লাভ কৰিছিল, আমাৰ বাবে আজিৰ দিনটো কেনেকুৱা তুমি এবাৰ ভাবাচোন, গতিকে ঘৰত এইবোৰ খাই থাকিবলৈ সময় নাই, মই এতিয়া যাওঁ মা। অঁ যোৱা তেতিয়া।